ফুটপাথত বাঁহ পাতৰ সুহুৰি শুনি ফুটপাথৰে চঞ্চল গধূলিত বাঁহ পাতৰ সুহুৰি শুনিবলৈ খাপ পিটি ৰৈ আছো। ভগ্ন মেনহলৰ কাষত চটফটাই উঠিছে বেপেৰুৱা ৰাতিৰ শীৰ্ণতা। যন্ত্ৰণাৰ নগৰৰ চৌদিশে তোমাৰ চকুজুৰিয়ে বিচাৰি ফুৰিছে ৰমক জমক পোহৰৰ মায়াবী সন্ধিয়া। বহু সংঘৰ্ষ হাহাকাৰৰ অন্তত দুৱাৰ ভাঙি সোমাই আহিছে বসন্তৰ হেঁপাহ। দৌৰি গুচি যাব নোৱাৰি। কাৰ চকুলোৰে তিতি আছে উন্মাদ বাসনা। কোনো খবৰ নোহোৱাকৈ এটাৰ পাছত এটাকৈ হেৰাইছে বিবস্ত্ৰ হৃদয়ত তোলবাৰ তোলা দুখৰ নদীৰ গান। অনাথ শিশুক নিচুকাই এই ফুটপাথতে ৰৈ আছো তোমাৰ সপোনৰ ৰংবোৰৰ ফাঁকে ফাঁকে। ফপৰা কুকুৰৰ ভুকভুকনি, ভগা টিঙৰ টুংটাং শব্দত উচুপি উঠা ৰাতিৰ আহাৰ। অকস্মাতে দেৱালত ধোঁৱাই উঠে দৰিদ্ৰতা দূৰীকৰণৰ শ্লোগান। ফুচকাৰ সোৱাদৰ আমেজত কোনে স্পৰ্শ কৰে ঐশ্বৰ্যৰ স্মৃতি, য'ত তোমাৰ হাঁহিত ছিটিকি পৰে প্ৰেমৰ স্নিগ্ধতা। জিলিকি জিলিকি চকুচাত মৰা তৰা, ৰাতিৰ পোচাকৰ বুটাম খুলি কবিতাৰ অন্তহীন আখৰা। তোমাৰ সভ্যতা কিটিকিং কৰি পাৰ হৈ গৈছে ৰক্তাক্ত সময়। ফুটপাথৰ বাঁহ পাতৰ সুহুৰি শুনি থমকি ৰৈছে ভাগৰুৱা মানুহ। সহস্ৰজনৰ পদশব্দত তপত বতাহ নেওচি বসন্তৰ হেঁপাহত উজ্বলি উঠিছে এই ফুটপাথ।